জনাইছো যে মজিয়া তোমাক কবৰি থাকা আগবাঢ়িছো বাতৰি মাছলৈকে আৰু প্ৰথমে দিব ওলাইছো ৰাজ্যৰ কভিড আপডেটছ। ৰাজ্যত অপৰিৱৰ্তিত কৰোণা মহামাৰীৰ সংক্ৰমণ, বিগত 24 ঘণ্টাত ৰাজ্যত আক্ৰান্ত হৈছে 2169 জন আৰু বৰ্তমানেও এতিয়া অপৰিৱৰ্তিত ৰাজ্যৰ যি কভিড পৰিস্থিতি, সেই কভিড পৰিস্থিতি বৰ্তমানেও অপৰিৱৰ্তিত। বিগত 24 ঘণ্টাত ৰাজ্যত কভিডত আক্ৰান্তৰ সংখ্যা 2169 জন, মৃত্যু হৈছে 23 গৰাকী ৰোগীৰ, মৃত্যু হৈছে, পজিটিভিটিৰ হাৰ হৈছে 1.74%। আনহাতে ৰাজ্যত বাঢ়িছে এতিয়া আক্ৰান্ততকৈ আৰোগ্য হোৱা লোকৰ সংখ্যা, বৃদ্ধি পাইছে। বিগত 24 ঘণ্টাত 1456 গৰাকী লোকে লাভ কৰিছে আৰোগ্য আৰু বৰ্তমান ৰাজ্যত 20284 গৰাকী ৰোগী, সক্ৰিয় ৰোগী আছে। ৰাজ্যৰ কেইবাখনো জিলাত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে এতিয়া কভিডৰ সংক্ৰমণ। কামৰূপ মেট্ৰ 258 জন ৰোগী, 258 জনৰ দেহত ধৰা পৰিছে কভিডৰ অৱস্থিতি। গোলাঘাটত 232, লখিমপুৰত 138 আৰু শোণিতপুৰত 116 জন আক্ৰান্ত হৈছে কভিডত। আৰু আক্ৰান্তৰ ফালৰ পৰা যদি চাবলৈ যাওঁ তেনেহ'লে কামৰূপ মেট্ৰতেই আক্ৰান্তৰ সংখ্যা সৰ্বাধিক, 258 জন লোক আক্ৰান্ত হৈছে কভিডত। আৰু ৰাজ্যৰ কেইবাখনো জিলাত এতিয়া যথেষ্ট বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ। আৰু কভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আজি পুনৰ ঘোষণা কৰা হ'ব, নতুন SOP ঘোষণা কৰা হ'ব। যিহেতু বৰ্তমানেও উন্নত হোৱা নাই ৰাজ্যৰ কভিড পৰিস্থিতি, বৰ্তমানে অপৰিৱৰ্তিত কৰোণা মহামাৰীৰ সংক্ৰমণ। বিগত 24 ঘণ্টাত ৰাজ্যত আক্ৰান্ত হৈছে 2169 জন, মৃত্যু হৈছে 23 গৰাকী ৰোগীৰ, মৃত্যু হৈছে, পজিটিভিটিৰ হাৰ 1.74%। বিগত 24 ঘণ্টাত আৰোগ্য লাভ কৰিছে 1456 গৰাকী লোকে আৰোগ্য লাভ কৰিছে। বৰ্তমান ৰাজ্যত 20284 গৰাকী সক্ৰিয় ৰোগী আছে, কভিডত আক্ৰান্ত ৰোগী আছে। আৰু ৰাজ্যৰ কেইবাখনো জিলাত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কভিডৰ সংক্ৰমণ। কামৰূপ মেট্ৰ 258 জন, গোলাঘাটত 232, লখিমপুৰত 138 আৰু শোণিতপুৰত 116 জন কভিড আক্ৰান্ত। আৰু গোলাঘাটতকৈ এতিয়া কামৰূপ মেট্ৰত বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে কভিডৰ সংক্ৰমণ। 258 জন লোক আক্ৰান্ত হৈছে কভিডত, তাৰ বিপৰীতে গোলাঘাটত 232 জন লোকৰ দেহত ধৰা পৰিছে কভিডৰ অৱস্থিতি। আৰু কভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আজি ঘোষণা কৰা হ'ব ৰাজ্যত নতুন SOP ঘোষণা কৰা হ'ব। আৰু ৰাজ্যৰ কেইবাখনো জিলাত কঠোৰ হোৱাৰ সম্ভাৱনা আছে প্ৰশাসন, কাৰণ যিহেতু ৰাজ্যৰ ভিন্ন প্ৰান্তত কভিডৰ যি পৰিস্থিতি, সেই কভিডৰ পৰিস্থিতি বৰ্তমানে উন্নত হোৱা নাই। তাৰ ফলত আজি যি SOP ঘোষণা কৰা হ'ব, সেই SOPত হয়তো বহুকেইখন জিলালৈ আহিব পাৰে কঠোৰতা। প্ৰশাসনে অধিক কঠোৰ নীতি নিৰ্দেশনা জাৰি কৰিব পাৰে সেই জিলাসমূহত। আৰু কামৰূপ মেট্ৰটো এতিয়া কভিডৰ পৰিস্থিতি যথেষ্ট বেয়া বুলি ক'ব লাগিব। 258 জন লোক আক্ৰান্ত হৈছে কভিডত, বিগত 24 ঘণ্টাত কভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে 23 গৰাকী ৰোগীৰ, মৃত্যু হৈছে, 24 ঘণ্টাত আক্ৰান্ত হৈছে, মঙলবাৰ দিনটোত কভিডত আক্ৰান্ত হৈছে 2169 জন আৰু পজিটিভিটিৰ হাৰ হৈছে 1.74%।